স্বাগতম, মই নৱ কুমাৰ বৰ্মণে আপোনালোক প্ৰতিজনলৈ জীৱিকা সন্ধানী কৰ্মসংস্থান চেনেলৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। আমাৰ চেনেলযোগে নিয়মিতভাৱে নিবনুৱাসকলৰ বাবে চৰকাৰী তথা বেচৰকাৰী খণ্ডৰ নিয়োগ সম্পৰ্কীয় বা বাতৰি, স্বনিয়োজন সম্পৰ্কীয় তথ্য, নিয়োগ নিশ্চিত পাঠ্যক্ৰম আদি ভিডিঅ'ৰ মাধ্যমেদি প্ৰদৰ্শন কৰা হ'ব। আপোনালোকে নিয়মিতভাৱে আমাৰ এই ভিডিঅ'সমূহ পাই থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱাৰ লগতে বেলৰ ছবিটো ক্লিক কৰি এনেবল কৰি ল'ব লাগিব। লগতে ভাল লগা ভিডিঅ'বোৰ লাইক কৰি কমেণ্ট বক্সত আপোনাৰ মতামত লিখিব। ২০১৯ পৰা ২১ ইংৰাজী শৈক্ষিক বৰ্ষৰ দুবছৰীয়া প্ৰাথমিক শিক্ষাৰ ডিপ্ল'মা পাঠ্যক্ৰমত অৰ্থাৎ DLEDত নামভৰ্তিৰ বাবে অসমৰ স্থায়ী বাসিন্দা প্ৰাৰ্থীৰ পৰা প্ৰি এণ্ট্ৰি টেষ্ট পেট 2019ত অংশগ্ৰহণ কৰাৰ বাবে অনলাইন আবেদন আহ্বান কৰিছে। এই পাঠ্যক্ৰম আৰম্ভ হ'ব অহা 1 জুলাই 2019 ইংৰাজী তাৰিখৰ পৰা। লোৱাৰ প্ৰাইমাৰী লেভেলৰ বাবে শিক্ষাগত অৰ্হতা 50% নম্বৰসহ হায়াৰ ছেকেণ্ডাৰী উত্তীৰ্ণ হ'ব লাগিব। এক্সট্ৰা অপশ্যনেল বিষয়ৰ নম্বৰ উল্লেখিত নম্বৰৰ বাহিৰত হ'ব। অনুসূচিত জাতি আৰু জনজাতি শ্ৰেণীৰ প্ৰাৰ্থীসকলে 5% নম্বৰ কম পালেও আবেদন কৰিব পাৰিব। আপাৰ প্ৰাইমাৰী লেভেলৰ বাবে শিক্ষাগত অৰ্হতা 50% নম্বৰসহ কলা বা বিজ্ঞান বিভাগৰ স্নাতক হ'ব লাগিব। অনুসূচিত জাতি আৰু জনজাতি শ্ৰেণীৰ প্ৰাৰ্থীসকলে 5% নম্বৰ কম পালেও আবেদন কৰিব পাৰিব। বয়স 1/1/2019 ইংৰাজী তাৰিখত 18-34 বছৰৰ ভিতৰত হ'ব লাগিব। অনুসূচিত জাতি আৰু জনজাতি শ্ৰেণীৰ প্ৰাৰ্থীসকলৰ ক্ষেত্ৰত ঊৰ্ধতম বয়স 2 বছৰ ৰেহাই থাকিব। চৰকাৰী নিয়ম অনুযায়ী আসনসমূহ সংৰক্ষিত থাকিব। আবেদনৰ লগত পৰীক্ষা মাচুল হিচাপে 350 টকা অনলাইন আদায় দিব লাগিব। অৰ্হতাসম্পন্ন প্ৰাৰ্থীসকলে অসম চৰকাৰৰ ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদৰ অফিচিয়েল ৱেবছাইট www.scert.com.in যোগে অথবা তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া থকা পোনপটীয়া লিংক যোগে অহা 12/4/2019 ইংৰাজী তাৰিখৰ ভিতৰত পোৱাকৈ আবেদন পঠাব লাগিব। 2/5/2019 ইংৰাজী তাৰিখৰ পৰা উল্লেখিত ৱেবছাইট যোগে পৰীক্ষাৰ প্ৰৱেশ পত্ৰ ডাউনলোড কৰি প্ৰিণ্ট কৰি ল'ব পাৰিব। প্ৰি এণ্ট্ৰি টেষ্ট অহা 12/5/2019 ইংৰাজী তাৰিখে অনুষ্ঠিত হ'ব। পৰীক্ষা কেন্দ্ৰ আবেদনকাৰীৰ সংশ্লিষ্ট জিলাত থাকিব। যদি প্ৰয়োজনীয় সংখ্যক পৰীক্ষাৰ্থীৰ অভাৱ হয় তেন্তে ওচৰৰ আন পৰীক্ষা কেন্দ্ৰত পৰীক্ষা দিব লগা হ'ব পাৰে। পৰীক্ষা কেন্দ্ৰৰ বিষয়ে প্ৰৱেশ পত্ৰত উল্লেখ থাকিব। পৰীক্ষাৰ চিলেবাছখন তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া থকা লিংকৰ পৰা ডাউনলোড কৰি ল'ব। পাঠ্যক্ৰমটোৰ বিশদ বিৱৰণৰ বাবে ডেছক্ৰিপশ্যন বক্সত দিয়া থকা লিংকৰ পৰা প্ৰস্পেক্টাছখন ডাউনলোড কৰি ল'ব পাৰিব। ভিডিঅ'টো চাই বাৰু আপোনাৰ কেনেকুৱা লাগিল? যদি ভাল লাগিছে লাইক কৰি কমেণ্ট বক্সত আপোনাৰ মতামত লিখিবলৈ পাহৰি নাযাব। ধন্যবাদ।